নমস্কাৰ বন্ধু বান্ধৱীসকল এইয়া দেখিছেনে নেপালী সম্প্ৰদায়ৰ সাহিত্য সভাৰ আচলতে অসম সাহিত্য সভাৰ সোণালী জয়ন্তী তেওঁলোকে পাতিলে আৰু শেষৰ দিনাখন মই উপস্থিত হৈছিলোঁ তেওঁলোকৰ সভাত আৰু মেলা চাম বুলিয়ে গৈছোঁ যিহেতু তেওঁলোকৰ যিখিনি আপুৰুগীয়া সম্পদ সেই সম্পদখিনি তেওঁলোকে প্ৰদৰ্শনী হিচাপে দেখুৱাবলৈ চেষ্টা কৰিছে আৰু আপোনালোকক মই মোৰ ভিডিঅ' যোগেদি তেওঁলোকে কি কোনো প্ৰদৰ্শনী ৰাখিছে সকলো বস্তু ধৰি ৰাখি আপোনালোকৰ আগত আগবঢ়ালোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এইবিলাক তেওঁলোকৰ আচলতে যি কেইবাটাও জনজাতি আছে তেওঁলোকৰ মাজতো যেনেকৈ আমাৰ আহোম চুতীয়াৰ মৰাণ মটক এনেকৈ তেওঁলোকৰো আছে তেনেধৰণে তেওঁলোকৰ চাংঘৰ তেওঁলোকৰ গোহালি ঘৰ তেওঁলোকৰ গাখীৰ খীৰোৱা ইত্যাদিসমূহ তেওঁলোকে সংৰক্ষণ কৰিছে আৰু গৰু নেপালী বুলি ক'লে যিহেতু গৰুৰ পালন কৰাটো দেখিবলৈ পোৱা যায় আৰু সেয়েহে গৰু পালন কৰি তেওঁলোকে কেনেকৈ পোহপাল দিয়ে আৰু কেনেকৈ গাখীৰ খীৰ দৃশ্য এনেকুৱাবিলাক তেওঁলোকে প্ৰদৰ্শনী হিচাপত দেখুৱাইছে আৰু তেওঁলোকৰ বেমাৰ হ'লে আগৰ আছিলে মানে বেমাৰ হ'লে তেওঁলোকে কেনেকৈ বেমাৰীক জৰা পোষা কৰিছিল বা তেওঁলোকৰ বিশ্বাসেৰে কেনেকৈ জাৰি বা তেনেকুৱা জৰা মেলা কৰিয়ে ভাল হৈছিল সেইসমূহ তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিছে আৰু সকলোবোৰ বস্তু তেওঁলোকে আটোম টোকাৰিকৈ আচলতে সজাইছে আৰু এইফালে বিয়া মণ্ডপ বিয়াত কেনেকৈ হোম যজ্ঞ কৰে এইবিলাক তেওঁলোকে দেখুৱাইছে আৰু এইবিলাক হৈছে তেওঁলোকৰ পুৰণি মানে যিবোৰ সম্পদ যেনেকৈ আমাৰ টৌ বাতি কাঁহী এনেকুৱাবিলাক তেওঁলোকৰ নিজৰ জাতীয় এইয়া বেমাৰীজন দেখিছেনে এইখিনিতে এনেকৈ আছে আৰু পত্নীয়ে দুখ কৰিছে আৰু এইফালে বেজ আহিছে মানে তেওঁলোকৰ ভাষাত কি বুলি কয় নাজানো মই নুশুধিলোঁ সুধিছিলোঁ যদিও ক'ব নাজানিলে কিন্তু সকলোবোৰ তেওঁলোকে ধুনীয়াকৈ সজাই কৰি থৈছে দেখিছেনে আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এইফালে পূজা পাঠ কৰা ইত্যাদিসমূহো তেওঁলোকে দেখুৱাইছে আৰু এইয়া দেখিছেনে এইফালে পূজা পাঠ কৰিছে আৰু এইফালে হৈছে তেওঁলোকৰ বাদ্যযন্ত্ৰ তেওঁলোকৰ যিমানখিনি জাতি জনগোষ্ঠী আছে সকলোৰে বাদ্যযন্ত্ৰ ইয়াতে এনেকৈ সংৰক্ষিত কৰিছে আচলতে প্ৰত্যুকৰে নামবিলাক তেওঁলোকে লিখি থৈছে আৰু হিন্দীত লিখিছে তেওঁলোকৰ ভাষাত সম্ভৱ লিখিছে আখৰটো হিন্দী আৰু সেয়েহে মই ইমানকৈ বুজি নাপাওঁ আৰু এইফালে হৈছে বাদ্যযন্ত্ৰ বজোৱা কেইজন আৰু এইফালে দেখিছেনে এয়া ধুনীয়াকৈ গোহালি ঘৰ আৰু এইফালে পিঠা পনা ইত্যাদি কৰি এইবিলাক মানে কৰি আছে ধুনীয়াকৈ আৰু এইফালে গোহালি হাঁহ গঁড়াল এনেকৈ আৰু এইফালে চাংঘৰ তেওঁলোকে সংৰক্ষণ কৰিছে এয়া তেওঁলোকৰ গোহালি ঘৰৰ পৰা ধৰি চাংঘৰৰ পৰা ধৰি তেওঁলোকৰ খাদ্য সামগ্ৰীৰ পৰা ধৰি সকলো ধৰণৰ বস্তু ইয়াত সংৰক্ষণ কৰিছে আৰু দেখুৱাবলৈ চেষ্টা কৰিছে আৰু এইফালে হৈছে বাদ্যযন্ত্ৰ যোৱাকেইজন এইকেইজনৰ চাগে ভাগে ভাগে নাম আছে কিন্তু মই নাজানো সকলোবোৰ সেইকাৰণে আপোনালোকক এনেই দৃশ্যটোৱে দেখুৱাইছোঁ এই আৰু এইফালে ছোৱালী দুজনী আছে দেখিজনে কি সুন্দৰকৈ তেওঁলোকে সাজপাৰ পৰিধান কৰি এনেকৈ বহি আছে আৰু এইফালে হৈছে এইখন বিয়া মানে তেওঁলোকৰ বিয়া কেনেকৈ পাতে বা মনে কি কৰে এনেকুৱা ধৰণৰ এটা দৃশ্য ইয়াত দেখুৱাই থৈছে তাহাঁতৰ তেওঁলোকৰ বিয়াখনত কেনেকৈ মানে কি কি কৰিব লাগে এইসমূহ ইয়াত দাঙি ধৰিছে আৰু এইফালে হৈছে এইখিনি কাঁহৰ বাচন বৰ্তন দেখিছেনে ধুনীয়াকৈ মানে সংৰক্ষণ কৰিবলৈ ধৰিছে আৰু আমাৰ যেনেকৈ লোটা আছে তেওঁলোকৰ নলিচা লগা এটা কিবা দেখিছোঁ সেইটোৰ নামটো কি নাজানো এইবিলাকো জাৰিয়েহে লোৱা দেখুৱামি আৰু এইবিলাক হৈছে পুৰণি তেওঁলোকৰ যিসমূহ ব্যৱহৃত বস্তু মানে সামগ্ৰী সেইবিলাক সংৰক্ষণ কৰিছে আৰু এইফালে এইবিলাক খাদ্য সামগ্ৰী তেওঁলোকে কি কি ধৰণৰ কোনটো জাতিয়ে কেনেকৈ খাদ্য বনায় এইবিলাক নাঙল জৰুলি ঝাৰু ক'ত থয় এই খাংটো ক'ত থয় বা ঝাৰুটো কেনেকৈ থ'ব লাগে এনেকুৱা ঝাৰু বনায় কেনেকৈ এইবিলাক মানে সকলোবোৰ সাঁচি ৰাখিছে আৰু এই ইয়াত আছে কৰধ ধাৰি বা তেওঁলোকে ঢাৰি গুঠে সেইবিলাক আৰু পুৰণি পুৰণি কিবা কম্বল ইত্যাদিসমূহ ইয়াত থৈছে আৰু এইফালে তেওঁলোকৰ দা কটাৰীৰ পৰা ধৰি এইসমূহ খুন্দুনা ইত্যাদি সকলো ধৰণৰ বস্তু সংৰক্ষণ কৰিছে আৰু এইফালে পাচি খৰাহী এই ইত্যাদিসমূহ খাং সকলো ধৰণৰ বস্তু তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিছে ভাল লাগিলে চাই আৰু তেওঁলোকে এনেকৈ দান পাত্ৰ ৰাখিছে যি মনেৰে দিয়ে এটকা দুটকা বা বিছ টকা এইজনে হৈছে তেওঁলোকৰ মূল মানুহজন তেওঁ তত্বাৱধানত আচলতে এই দলটো আহিছে সেয়েহে ভাল লাগিলে চাই আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব